Hello everyone, welcome you all to the Crystal Clear by DB sir. So আজি আমি লৈ আহিছো আমাৰ সলিউশন চেপ্টাৰটোৰ PYQ'S ৰ কোৱেশ্চন হয় আৰু আশা কৰোঁ তোমালোকে ভালকৈ পঢ়ি আছা সকলোৱে আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছ আহিছা এই চেনেলটোত তেতিয়াহ'লে সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে তোমালোকৰ তাত সেই ভিডিঅ'টো সোনকালে যায় ঠিক আছে আৰু টিল ইয়ৰ এক্সাম ডেট মই এনেকৈ তোমালোকৰ কাৰণে PYQ'Sখিনি লৈ আহিম আৰু ইম্পৰ্টেণ্ট কুৱেশ্যনছ বা টপিকছবিলাক লৈ আহিম যাতে তোমালোকৰ ডাউটবিলাক ক্লিয়াৰ হৈ যায় আৰু পৰীক্ষাত যাতে ভাল পাৰফৰ্মেঞ্চ দিব পাৰা ঠিক আছে গতিকে তেতিয়ালৈকে তোমালোকে ভালদৰে পঢ়া শুনা কৰি থাকিব আৰু দেখিছাই চাওঁতে চাওঁতে জুলাই মাহটো পাৰ হৈ গুচি গ'ল কেনেকৈ গমেই নাপালোঁ গতিকে আশা কৰোঁ এতিয়া আৰু কোনো টাইম পাছ কৰি নাথাকিবা ঠিক আছে গতিকে আহা আমি ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে আজিৰ কুৱেশ্যন ঠিক আছে চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যন আছে চুজ দ্য কাৰেক্ট আনচাৰ ৱেন টেম্পাৰেচাৰ অফ এ সলিউশ্যন ইনক্ৰিজেছ দেন অপশ্যন দিছে মলাৰিটি ডিক্ৰিজেছ এণ্ড মলাৰিটি ইনক্ৰিজেছ মলাৰিটি ডিক্ৰিজেছ এণ্ড মলাৰিটি ইনক্ৰিজেছ no change occur for both molality and molarity okay molarity increases and no change in molality এটা চাৰিটা অপচন আছে অপচন কেইটাৰ ভিতৰত তোমালোকে কোনটো শুদ্ধ হয় সেইটো চাব লাগিব ঠিক আছে এক মিনিট হৈছে আই থিংক তোমালোকে দেখিছা স্লাইডখিনি এতিয়া হয় স্লাইডটো দেখিছা ঠিক আছে অ'কে গতিকে ইয়াতে তোমাৰ আনচাৰটো অলৰেডি মাৰ্কেই কৰা আছে ইয়াতে যদি তোমাক কৈছে টেম্পাৰেচাৰ বঢ়ালে আমাৰ মলেলিটি আৰু মলাৰিটিত কি এফেক্ট আহিব যদি তুমি টেম্পাৰেচাৰ বঢ়াই আছা তেতিয়াহ'লে মলেলিটি আৰু মলাৰিটিত কি এফেক্ট আহিব আমাক সুধিছে গতিকে এতিয়া যদি মই ক'বলৈ যাওঁ যে টেম্পাৰেচাৰ যদি মই বঢ়াই দিওঁ টেম্পাৰেচাৰৰ লগত এতিয়া চাবা টেম্পাৰেচাৰ বঢ়ালে ভলিউম বাঢ়ে হয় ভলিউম বাঢ়ে আৰু ভলিউম বাঢ়িলে মলালিটি ভলিউম বাঢ়িলে মলাৰিটি কি হ'ব ভলিউম বাঢ়িলে মলাৰিটি কমিব ভলিউম বাঢ়িলে মলাৰিটি কমিব বিকজ মলাৰিটিৰ ফৰ্মুলা হয় নাম্বাৰ অফ মোলছ অফ সলিউট ডিভাইডেড বাই ভলিউম অফ দ্য সলিউশ্যন ইন লিটাৰ গতিকে ভলিউমৰ লগত মলাৰিটি ইনভাৰ্ছ ৰিলেশ্যন গতিকে মলাৰিটি কমিব তেতিয়াহ'লে যদি টেম্পাৰেচাৰ বঢ়াইছা ভলিউম বাঢ়িছে ভলিউম বাঢ়িলে মলাৰিটি কি হ'ব কমিব মানে মলাৰিটি আৰু ভলিউমৰ মাজত ইনভাৰ্ছ ৰিলেশ্যন আছে সেইকাৰণে মলাৰিটি ডিক্ৰিজেছ লিখা আছে এণ্ড মলাৰিটি ইনক্ৰিজেছ লিখা আছে ঠিক আছে মলাৰিটি ইনক্ৰিজেছ লিখা আছে যদিও মই এটা কথা ক'ব বিচাৰোঁ যে এই অপশ্যনটো অকণমান খেলি মেলি আছে বিকজ মলেলিটি কি হয় মলেলিটিৰ লগততো ভলিউমৰ কোনো ধৰণৰ কানেকশ্যনেই নাই মলেলিটিটো কি হয় আমাৰ নাম্বাৰ অফ মোলছ অফ সলিউট ডিভাইডেড বাই মাছ অফ দ্য সলভেণ্ট ইন কেজি গতিকে টেম্পাৰেচাৰ লগত মাছৰ কি কাম আছে হয়নে নাই গতিকে সেইকাৰণে ইয়াতে অপশ্যন ওৱানটোৱে কাৰেক্ট হয় বিকজ মলাৰিটি ডিক্ৰিজেছ আৰু আমাৰ তাত অপশ্যনেই নাই চোৱা হয় মলাৰিটি ডিক্ৰিজেছ আৰু আমাৰ তাত অপশ্যনেই নাই হৈছে অ'কে নাও হোৱাট উইল বি দ্য ইম্পেক্ট অন KF তেতিয়াহ'লে আনচাৰটো এইটো শুদ্ধ হ'ব হোৱাট উইল বি দ্য ইম্পেক্ট অন KF ৱেন মলালিটি অফ এ সলিউশ্যন ইজ ডাবল ঠিক আছে মলালিটি অফ এ সলিউশ্যন যদি ডাবল কৰা তেতিয়াহ'লে KFৰ লগত কি ইম্পেক্ট আহিব এতিয়া KF মানে কি হয় আমি জানো এইটো হৈছে আমাৰ ফ্ৰিজিং পইণ্ট ডিপ্ৰেশ্যন কনষ্টেণ্ট হয় মানে ডেল্টা TF আমি ইয়াৰ যোনটো ফৰ্মুলা জানো সেইটো হৈছে ডেল্টা TF ইজ ইকুৱেল টু KF ইনটু মলালিটি হয় এম মানে স্মল এম মানে মলালিটি এতিয়া তুমি নিজেই চোৱা যে KF ইটছেল্ফ ইজ এ কনষ্টেণ্ট KFটো নিজেই এটা কনষ্টেণ্ট হয় যদি তুমি মলালিটি বঢ়াই দিয়া তেতিয়াহ'লে KFৰনো কি এফেক্ট আহিব দেয়াৰ ইজ ন' এফেক্ট অন KF ঠিক আছে KFৰ কোনো ধৰণৰ এফেক্ট নাই গতিকে আনচাৰটো কি লিখিবা তুমি ন' ইফেক্ট অন KF when the molality of a solution is double ঠিক আছে that's the answer okay ঠিক আছে now move on to the next slide define the following terms এতিয়া এইটো আমাৰ নহয় এইটো আমাৰ আউট অফ দ্য চিলেবাছ এইটো আমাৰ তাত নাই এইটো অলৰেডি কাটি দিয়া চেপ্টাৰটোৰ কুৱেশ্যন হয় ডিফাইন দ্য ফলোয়িং টাৰ্মছ মল ফ্ৰেকশ্যন সুধিছে এতিয়া মল ফ্ৰেকশ্যন কি হয় আই হোপ তোমালোকে জানা চাগে মল ফ্ৰেকশ্যন যোনটো কি হয় এইটো মল ফ্ৰেকশ্যন ডেফিনেশ্যন যদি লিখোঁ মল ফ্ৰেকশ্যনৰ ডেফিনেশ্যন কি লিখিবা নাম্বাৰছ অফ মোলছ অফ কম্পনেণ্ট ইট ইজ দ্য ৰেচিঅ' অফ লিখিব পাৰা ইট ইজ দ্য ৰেচিঅ' অফ মই এটা শ্লাইডত লিখি দিছোঁ ভালকৈ it is the ratio of number of moles of
number of moles of one component of a solution to the total number of moles of all the component present in the solution ঠিক আছে present in the solution তাৰ মানে কি ক'লে যে মোল ফ্ৰেকশন হ'বলৈ হলে আমাক কি লাগিব মিনিমাম দুটা কম্পোনেন্ট আমাক লাগিবই তাৰ মানে মোল ফ্ৰেকশনটো আহে আমাৰ বাইনাৰি সলিউশনৰ ক্ষেত্ৰতে গতিকে মোল ফ্ৰেকশন আমাৰ দুটা কম্পোনেন্টৰ যেতিয়া মোল ফ্ৰেকশন উলিয়াও সেই মোল ফ্ৰেকশনটোৰ সামটো সদায় 1 হয় আৰু এতিয়া ইয়াতে যোনটো এটাৰ যদি মোল ফ্ৰেকশন লিখো মোল ফ্ৰেকশন ইকুৱেল টু নাম্বাৰ অফ মোলছ অফ দ্যাট কম্পোনেন্ট তাৰ মানে এই কম্পোনেন্টৰ কথা কৈছো গতিকে তাৰ নাম্বাৰ অফ মোলছ লৈছো ডিভাইডেড বাই তলত কি লম আমি টোটাল নাম্বাৰ অফ মোলছ লম ঠিক আছে ঠিক তেনেকৈ তুমি কাই বি এটো কাইৰে ৰিপ্ৰেজেন্ট কৰা হয় মোল ফ্ৰেকশনত গতিকে কাই বি ইকুৱেল টু তুমি আকৌ লিখিব পাৰা NB ডিভাইডেড বাই NA প্লাস NB গতিকে তলত আমি কি লৈছো সদায় টোটালটো ল আৰু ওপৰত সদায় কি লৈছো তাৰ পাৰ্টটো লৈছো ঠিক আছে গতিকে দিস ইজ কল্ড মোল ফ্ৰেকশন অফ দা সলিউশন হল এটো আছে ডেফিনিশন অফ মোল ফ্ৰেকশন এটো আমাৰ 2 নম্বৰ কোৱেশ্চনৰ আনসাৰ 2 নম্বৰ হল নেক্সট আমাৰ তাত কি আছে আইসোটনিক সলিউশনস এতিয়া আইসোটনিক সলিউশনস কাক কয় মই ইয়াতে লিখি দিছো আইসোটনিক সলিউশনস কাক কয় two solutions having same osmotic pressure is called isotonic solutions দুটা সলিউশনৰ যদি তাৰ অসমটিক প্ৰেসাৰটো যদি সেম হয় তেতিয়াহলে তাকে আমি কি বুলি কওঁ আইসোটনিক সলিউশনস বুলি কওঁ তাৰ পিছত আহি গল তোমালোকৰ ভেন্ট অফ ফেক্টৰ এতিয়া ভেন্ট অফ ফেক্টৰ কি হয় এটো হল নাও আহিলো ভেন্ট অফ ফেক্টৰ এতিয়া হোৱাট ইজ ভেন্ট অফ ফেক্টৰ ঠিক আছে ভেন্ট অফ ফেক্টৰটো কি হয় এতিয়া ভেন্ট অফ ফেক্টৰটো আমাৰ তাত আহে যেতিয়া আমি কি কৰো এবনৰ্মেল কলিগেটিভ প্ৰপাৰ্টিজ মেজাৰ কৰো ভেন্ট অফ ফেক্টৰ ইয়াক আমি ৰিপ্ৰেজেন্ট কৰো আই ৰে ঠিক আছে স্মল আই হল গতিকে ভেন্ট অফ ফেক্টৰটো আমাৰ তাত কেতিয়া আহে টু মেজাৰ দা এবনৰ্মেল কলিগেটিভ প্ৰপাৰ্টিজ মানে এটা লিখিব পাৰিম যে টু একাউন্ট ফৰ abnormal colligative properties Van 't Hoff নামৰ এজন সাইন্টিস্ট আছিলে Van 't Hoff introduced a factor called vent of factor গটিকে abnormal colligative properties বোৰ মেজাৰ কৰিব কাৰণে ভেন্ট অফ নামৰ সাইন্টিস্টজনে এটা ফেক্টৰ ইন্ট্ৰোডিউস কৰিছিলে তাকে আমি কি নাম দিও ভেন্ট অফ ফেক্টৰ আৰু এটো ইকুৱেল টু লিখিব পাৰি ভেন্ট অফ ফেক্টৰ I ইকুৱেল টু লিখিব পাৰি তুমি নরমাল মোলাৰ মাস বহুত কেটা ফৰ্মুলা আছে এনসিআৰটি তে আছে লাষ্টৰ ফালে চাই লবা সলিউশন চেপ্টাৰটো লাষ্টৰ ফালে নরমাল মোলাৰ মাস ডিভাইডেড বাই এবনর্মাল মোলাৰ মাস এটো হ'ব পাৰে নহলে তুমি আকৌ লিখিব পাৰা নাম্বাৰ অফ পাৰ্টিকলছ আফটাৰ ডিসোসিয়েশন বা ডিসোসিয়েশনো হ'ব পাৰে বা এসোসিয়েশনো হ'ব পাৰে নাম্বাৰ অফ পাৰ্টিকলছ আফটাৰ ডিসোসিয়েশন অৰ এসোসিয়েশন ডিভাইডেড বাই টোটাল ডিভাইডেড বাই কি লিখিবা নাম্বাৰ অফ particles before dissociation বা association গটিকে ওপৰত থাকিব আমাৰ আফটাৰ কন্ডিশনটো আৰু তলত থাকিব আমাৰ
বিফোৰ কণ্ডিশ্যনটো ঠিক আছে গতিকে এইটোকে আমি নাম দিওঁ Van't Hoff factor নেক্সট আহি গ'ল আইডিয়েল সলিউশনস এতিয়া আইডিয়েল সলিউশনস কাক কয় একেবাৰে সিম্পল দ্য সলিউশনস হুইচ অবেজ ৰাউলছ ল ইজ নোন এজ এ কি আইডিয়েল সলিউশন ঠিক আছে হল হল আইডিয়েল সলিউশন কাক কবা তুমি আইডিয়েল সলিউশন কাক কবা yes একেটা লিখি লৈছানে বাৰু একেটা লিখি লোৱা পটাপট একেটা লিখি লোৱা হৈছে আইডিয়েল সলিউশন কাক কয় যে সলিউশন হুইচ অবেজ ৰাউলছ ল ইজ নোন এজ এ আইডিয়েল সলিউশন ঠিক আছে গতিকে যোনটো সলিউশনে ৰাউলছ ল মানি চলে তাকে আমি কি বুলি কওঁ আইডিয়েল সলিউশন বুলি কওঁ গতিকে লিখিব পাৰা the solution which obeys Raoult's law is called ideal solution গতিকে যোনে ৰাউলছ লৰ কথা শুনি মানি চলিব তাকে আমি কি বুলি কওঁ আইডিয়েল সলিউশন বুলি কওঁ ঠিক আছে আৰু আইডিয়েল সলিউশনৰ মই ইয়াতে দুটা ইম্পৰ্টেন্ট পইণ্ট দি থৈ যাওঁ যে ইয়াতে তোমালোকৰ ৰাউলছ আইডিয়েল সলিউশনৰ যোনকেইটা কণ্ডিশ্যন হয় ন সেই কণ্ডিশ্যন কেইটা মনত ৰাখিবা বিকজ পৰীক্ষাত আহা দেখা যায় সেইকাৰণে একেবাৰতে দি দিছোঁ মই del v mix is equal to 0 and del h mix is also equal to 0 this is the condition of ideal solution ঠিক আছে I hope বুজি পাইছা তোমালোকে ঠিক আছে গতিকে এটা আমাৰ হৈ গ'ল now move on to the next slide next question ঠিক আছে এটা কোৱেশ্চন আমাৰ হৈ গ'ল simple question আছিলে next question এটা আহা এটো এটা নিউমেৰিকেল দি থৈছে তে নিউমেৰিকেলটো চোৱা আমি কেনেকৈ কৰোঁ এটোৰ আনসাৰ লিখিছো a solution is obtained by mixing 300 gram of 25% solution মানে 300 গ্ৰামৰ এটা সলিউশনত 25% অৰ কি আছে 25% of solution and 400 gram of 40% solution by mass ঠিক আছে মানে 300 গ্ৰামৰ 25% তোমাৰ তাত সলিউট আছে আৰু 400 গ্ৰামত 40% তোমাৰ তাত সলিউট আছে বাই মাস বুলি কৈছে ন তাৰমানে w/w বাই মাস মানে কি বুজাম w/w বুজাম by mass means w/w calculate the mass percentage of water in solution ঠিক আছে calculate the mass percentage of water in solution ঠিক আছে এতিয়া এটো মই কেনেকৈ কৰিম চোৱা হল এটো আমি কেনেকৈ কৰিম চোৱা গতিকে mass percentage মানে কি mass percentage মানে হৈছে mass of solute প্ৰথমে mass percentage টো কি উলাই আমি হেতু জানিব লাগিব mass percentage মানে কি mass percentage equal to mass of solute divided by mass of the solution total mass of the solution into 100 ঠিক আছে into 100% all okay now এতিয়া আমি ইয়াতে কি কৰিব লাগিব চোৱা ইয়াতে প্ৰথমে লিখিব লাগিব প্ৰথম এটোৰ কাৰণে আমি এপ্লাই কৰিম 300 গ্ৰামৰ 25% এটো উলিয়াই লম 300 গ্ৰামৰ 25% আমাৰ তাত সলিউট কিমান আহিব আমি হেতু উলিয়াই লম ঠিক আছে গতিকে এতিয়া আমি কি লিখিম যে mass of solute in 300 gram solution of 25% হল 300 গ্ৰামৰ 25% যোনটো সলিউট আছে মাস আছে হেতু আমাৰ সলিউটৰ মাস গটিকে 300 into 25 divided by 100 এটো ক্যান্সেল গল তামানে কিমান থাকিলে 75 গ্ৰাম হল নেক্সট আকো কি আছে আকো নেক্সট টু আছে আমাৰ কি নেক্সট টু আছে আমাৰ 400 গ্ৰাম of 40% by mass গটিকে এটো কৰি লও সেম লিখিবা mass of solute হেতুটো সলিউটে আছে mass of solute different concentration আছে হেতু কাৰণে বেলেগে কৰি উলিয়াই আছো 400 গ্ৰাম solution of 40% ঠিক আছে তেতিয়া হলে এটো কি কৰিবা 400 into 40 by 100 এটো ক্যান্সেল গল এটো আৰু এটো ক্যান্সেল গল তাৰ মানে কিমান থাকিলে 160 গ্ৰাম থাকিলে ঠিক আছে তেতিয়া হলে আমাৰ ইয়াত এতিয়া টোটাল মাস অফ দা সলিউট আমি পাই আছো হয় লগতে আমি কি পাই আছো সোয়া এতিয়া আমি কি লিখিব পাৰিম therefore total mass of solute কিমান পাইছো আমি 75 plus 160 75 plus 160 হয়নে বাৰু
75 plus 160 কিমান আহিব 5 3 235 গ্ৰাম 235 গ্ৰাম আৰু লগতে আমাৰ চোৱা আমাৰ টোটেল যোনটো ওভাৰঅল যোনটো সলিউশন আছে সেই ওভাৰঅল সলিউশনটোৰ আমাক মাছ কিমান দিয়া আছে এটা হৈছে তোমাৰ কাৰণে 400 গ্ৰাম এটা হৈছে তোমাৰ কাৰণে 300 গ্ৰাম আৰু এটা হৈছে তোমাৰ কাৰণে 400 গ্ৰাম তেতিয়া হলে তুমি ইয়াতে কি লিখিবা মাছ অফ দা সলিউশন টোটেল মাছ of the solution total mass of the solution আমাৰ তাত কিমান আছে কিমান আছিল আমাৰ তাত total mass question to 300 plus 400 গ্ৰাম ঠিক আছে তাৰ মানে এটো কিমান আহিব 700 গ্ৰাম ঠিক আছে 700 গ্ৰাম তেতিয়া হলে সো আগৰ যোনখিনি ক্যালকুলেশন কৰিছিল হেখিনি আমি মাস অফ দা সলিউট টু উলিয়াবৰ কাৰণে কৰিছিল বিকজ আমাক সলিউট টু দুটা ডিফাৰেন্ট সলিউশনত আমাৰ কনসেন্ট্ৰেশন বেলেগ বেলেগ কৰি দিয়া আছিল হে কাৰণে আমি দুইটা তেনেকে উলিয়াই ললো হল therefore এতিয়া মাস পার্সেন্টেজ উলিয়াম therefore mass percentage of solute therefore mass percentage of solute equal to ওপৰত কিমান থাকিব mass of the solute কিমান 235 গ্ৰাম divided by volume of the mass of the solution ইমান আছে 700 গ্ৰাম into কিমান 100% into 100% এটো আৰু এটো ক্যান্সেল হৈ গল হয় এটো যদি ডিভাইড কৰা কিমান আহিব 235 ক 7 এৰে ডিভাইড কৰিলে আহিব তোমাৰ তাত 33.37% ঠিক আছে ঠিক তেনেকে therefore mass of the solvent টো উলিয়াব পাৰিবা তুমি যদি সলিউট পাই গলা mass percentage of solvent তুমি এতিয়া ম্যাথছ কৰি উলিয়াব পাৰা নহলে তুমি এটা কাম কৰা ন 100% অৰ 33.37% যদি সলিউটে আছে তেতিয়া হলে বাকিখিনি কি আছে বৰ সলভেন্ট আছে গতিকে মাইনাস কৰি দিয়া 33.37 হল গতিকে মাইনাস কৰি দিলে কি মান আহিব আনসাৰটো 66.43% দিস ইজ দা আনসাৰ ঠিক আছে দিস ইজ দা আনসাৰ ওকে দিস ইজ দা আনসাৰ হল ওকে হৈছে ঠিক আছে দেন Now, ইয়াৰ পাছৰ কোৱেশ্চনটো দেখা হল এখিনি বুজি পালা মাস পার্সেন্টেজ এনেকে উলিয়াইটো 2 মার্ক দিছিলে নেক্সট কোৱেশ্চনটো দেখা নেক্সট কোৱেশ্চনটো দিছে তোমাক আনসাৰ লিখিবা নেক্সট কোৱেশ্চনটো কি দিছে নেক্সট কোৱেশ্চনটো দিছে 1 mole aqueous solution of trichloroacetic acid is heated to its boiling point the solution has the boiling point of 100.18 degree centigrade determine the Ventov factor for trichloroacetic acid kb for water is দিয়া আছে তামানে তোমাক প্ৰথমে যদি মই গিভেন লিখো তেতিয়া হলে মোক মোলালিটি দিয়া আছে মোলেল বুলি কলে নহয় তামানে মোলালিটি স্মল m দিয়া আছে কিমান হয় 1.00 মোলেল মানে m the solution has the boiling point of solutioner boiling point দিয়া আছে তামানে tb দিয়া আছে tb equal to দিয়া আছে 100.18 ডিগ্ৰী সেন্টিগ্ৰেড হৈ গল থাকক তাৰ পাছত দিয়া আছে ইকুৱেল টু যদি কেলভিনত লৈ যা কিমান 373 হল boiling point 373.18 কেলভিন 273 প্লাস কৰি দিয়া ইয়াৰ লগত কেলভিনত দিবলে হলে হয় না নাই the solution is the boiling point okay fine তাৰ পাছত তোমাক kb দিয়া আছে তোমাক 0.512 কেলভিন কেজি পাৰ মোল ঠিক আছে ওকে নাও এতিয়া আমি কি কৰিব লাগিব ইয়াতে আমি জানো যে আমাৰ তাত এটা ফৰ্মুলা থাকে এলিভেশন ইন বয়লিং পইণ্ট এটো কোৱালিটেটিভ প্ৰপাৰ্টিজৰ কোৱেশ্চন হয় এলিভেশন ইন বয়লিং পইণ্ট ডেল্টা টিবি ইকুৱেল টু আই এটো ভেন্টভ ফেক্টৰ কেবি ইনটু মোলালিটি ডাইৰেক্ট মোক দিয়াই আছে এটা টিবি মানে আকৌ কি হয় ডেল্টা টিবি মানে কি হয় টিবি মাইনাস টিবি নট হয় টিবি মাইনাস টিবি নট এটা টিবি টু গম পাইছো টিবি নট কি হয় এটা বয়লিং পইণ্ট অফ সলিউশন বুলি কৈ আছে নে নাই এটাটো আছে ক্লোৰোএসিটিক এসিড আছে ট্ৰাইক্লোৰোএসিটিক এসিড আছে তেতিয়া হলে সলিউশনটো অকল ট্ৰাইক্লোৰোএসিটিক এসিড লগ লাগি নহব এটোৰ লগত কোন লগ লাগিছে তেতিয়া হলে এটোৰ লগত আছে ওয়াটাৰ এটোৰ লগত কোন আছে ওয়াটাৰ আছে তেতিয়া হলে ওয়াটাৰৰ বয়লিং পইণ্ট কিমান 100 ডিগ্ৰী সেন্টিগ্ৰেড ওয়াটাৰৰ বয়লিং পইণ্ট কিমান ওয়াটাৰৰ বয়লিং পইণ্ট হৈছে 100 ডিগ্ৰী সেন্টিগ্ৰেড আৰু 100 ডিগ্ৰী সেন্টিগ্ৰেড মানে কিমান 373 কেলভিন তাৰ মানে তেতিয়া হলে তোমাৰ ইয়াত কি আহিব টিবিৰ জায়গাত তুমি পাতিবা 373.18 minus 373 equal to I to মোক লাগে কেবিৰ ভ্যালু মোক দিয়া আছে 0.512 into মোলালিটি ভ্যালু দিয়া আছে 1 ঠিক আছে মোলালিটিৰ ভ্যালু মোক দিয়া আছে কিমান 1
ঠিক আছে আই থিংক এইখিনি দেখিছা তোমালোকে মই ভিডিঅ'টো আঁতৰাই দিছোঁ এবাৰ আই থিংক এইখিনি দেখিছা হ'ল অ'কে ঠিক আছে হ'ব অ'কে এইটো ইনটু 1 আছে দেই ইনটু 1 0.512 ইনটু 1 ইনটু 1 ঠিক আছে অ'কে নাও এতিয়া এইখিনি যদি মই কেলকুলেশ্যন কৰোঁ তেতিয়াহ'লে মোৰ তাত কি আহিব চোৱা কেলকুলেশ্যনটো আকৌ এবাৰ পাতি দিছোঁ 373.18 মাইনাছ 373 কেলভিন ইজ ইকুৱেল টু আই ইনটু 0.512 ইনটু 1 ঠিক আছে তেতিয়াহ'লে এইটোত আহিব কিমান 0.18 ইকুৱেল টু 0.512 ইনটু আই এতিয়া এই আইটো এইটো লাগে ন আইটো এইটো হৈছে মোৰ ভেণ্ট অফ ফেক্টৰ গতিকে 0.18 ডিভাইডেড বাই 0.512 ইকুৱেল টু তুমি এইটো ডিভাইড কৰিলে কিমান পাবা এইটো তুমি ডিভাইড কৰিলে পাবা 0.35 this is the value of vent of factor I think it's clear yes I think it's clear গতিকে boiling point আমাৰ trichloroacetic solution দিয়া আছিলে গতিকে 100.18 ডিগ্ৰী সেন্টিগ্ৰেড obviously solutionত কিবা এটা বস্তু মিক্স কৰিছো তাৰমানে boiling point অকমান হলো বাঢ়িব হেতু কাৰণে 0.18 ডিগ্ৰী সেন্টিগ্ৰেডটো বাঢ়ি আছে আমাৰ আৰু ডেল্টা টিবি মানে হৈছে হেতু elevation in boiling point কিমান বাঢ়িলে 0.18 ডিগ্ৰী 18 কেলভিন বাঢ়িলে 0.18 কেলভিন বাঢ়িলে হয় না নাই গতিকে এনেকৈ আমি কৰিব লাগিব ঠিক আছে now move on to the next question এইটো চোৱা the freezing point depression constant for water is ইমান এইখিনিতে আনসাৰটো কৰি দিব পাৰিম the freezing point depression constant তাৰমানে তোমাক kf দিয়া আছে কিমান দিয়া আছে 1.86 হল ডিগ্ৰী সেন্টিগ্ৰেড পাৰ মোল if 5 gram of Na2SO4 is dissolved in 45 gram of water তাৰমানে 5 gram তো তেতিয়া হলে মোৰ mass of the solute মানে কি W2 তাৰমানে 5 gram তো হৈছে মোৰ mass of solute ব্ৰেকেটত W2 equal to কিমান দিয়া আছে 5 gram হল then mass of the solute কাৰ কথা কৈছে সোডিয়াম সালফেটৰ কথা কৈছে গতিকে তোমাৰ মোলাৰ mass of solute তুমি উলিয়াব পাৰিবা molar mass of solute তাৰমানে m2 equal to কিমান আহিব মানে কাৰ কথা কৈছে Na2SO4 ৰ কথা কৈছে গতিকে সোডিয়ামৰ 23 তাৰমানে 2 into 23 plus সালফাৰৰ 32 মোলাৰ মাছ আৰু অক্সিজেনৰ 16 4 into 16 ঠিক আছে তাৰমানে এটো কিমান আহিব 46 plus 32 plus 64 তাৰমানে এটো আনসাৰ আহিব 142 গ্ৰাম পাৰ মোল 142 গ্ৰাম পাৰ মোল এতিয়া তাৰ পিছত তোমাক আকৌ দিয়া আছে dissolve in 45 gram of water তাৰমানে mass of the solvent দিয়া আছে mass of the solvent দিয়া আছে তাৰমানে W1 equal to দিয়া আছে তোমাক 45 গ্ৰাম আৰু হেতুটো water হয় okay now then freezing point is changed by 3.80 degree centigrade তাৰমানে তোমাক delta TF দিয়া আছে freezing point change হৈছে depression in freezing point তোমাক দিয়া আছে 3.80 degree centigrade calculate the vent of factor for Na2SO4 তাৰমানে I equal to question mark vent of factor I ৰে বুজোৱা হয় গতিকে এটো equal to question mark ঠিক আছে এতিয়া আমি ফৰ্মুলা পাতো এতিয়া আমি ফৰ্মুলাটো পাতিব লাগিব ফৰ্মুলা মতে কৰিলেহে ওলাব ফৰ্মুলা পাতি দিম ফৰ্মুলা কি জানো আমি delta TF is equal to I into KF into কি molality fine delta TF ৰ ভ্যালু দিয়া আছে 3.80 equal to I to মোক লাগে KF ৰ ভ্যালু মোক দি থৈছে 1.86 molality ৰ ভ্যালু দিয়া আছে molality মানে কি হয় W2 by M2 into 1000 by W1 হৈ গল now calculation কৰা 3.80 equal to I into 1.86 into W2 ৰ ভ্যালু কিমান দিয়া আছে W2 ৰ ভ্যালু দিয়া আছে তোমাক 5 গ্ৰাম W2 ৰ ভ্যালু 5 গ্ৰাম মোলাৰ মাছ হৈছে 142 into 1000 W1 ৰ ভ্যালু দিয়া আছে তোমাক 45 গ্ৰাম হয় W1 ৰ ভ্যালু দিয়া আছে কিমান তোমাক 45 গ্ৰাম now this is just a calculation কৰা এটো কলে 9 বাৰ যাব এটো 2 ৰে কৰিলে 2 7 গুণ 14 2 গুণ 2 আৰু এটো কলে 500 হয় না নাই গতিকে এখিনি জাস্ট তুমি এটা ক্যালকুলেশন কৰিব লাগিব ঠিক আছে এখিনি জাস্ট তোমাৰ এটা ক্যালকুলেশন হ'ব এতিয়া এটো হৈ গল 3.80 equal to I into 1.86 into এই গুটেখিনি 500 divided by 9 কিমান আছে 9 into 71 এখিনি যদি তুমি ক্যালকুলেশন কৰা তেতিয়া হলে তোমাৰ তাত আহিব 0.78 ঠিক আছে তেতিয়া হলে I equal to তুমি কিমান পাবা 3.80 divided by 1.86 into 0.78 equal to তোমাৰ তাত আনসাৰ আহিব 2.61 this is the answer well this is the answer এই 78 টো কিমানত পালো 500 ক যদি তুমি না 639 ৰে ডিভাইড কৰা তেতিয়া হলে তুমি ইয়াত কিমান পাবা 0.78
ঠিক আছে এটো হল হৈছে গটিকে এটো আছিল আমাৰ আনসাৰ আমি কোৱেশ্চনটো এনেকে কৰিব লাগিব হ'ব ঠিক আছে নাও move on to the last question define molality of a solution এটা molality of a solution to নোৱাৰিবা নেকি আৰু molality of a solution মানে কি it is the ratio of কি কি লিখিবা it is the ratio of number of moles of solute present in কি লিখিবা present in 1 kg or 1000 gram of the solvent ঠিক আছে তাৰ মানে molality m equal to কি লিখিবা w2 by m2 into 1000 by w1 এটো যেতিয়া গ্ৰামত থাকে ঠিক আছে this is the formula হল গটিকে এটুকে কোৱা হৈছে molality আৰু molality ইউনিট কি আহিব mol per unit কি আহিব unit mol per kg this is the unit হল now তোমাক b নম্বৰ কোৱেশ্চনটো কি দিছে state henry's law কাক কয় সুধিছে তাৰ পিছত henry law টো লিখি লও প্ৰথমে henry law টো কাক কয় যেহেতু সুধিছে গটিকে henry's law টোকে লিখি লও henry's law ঠিক আছে henry law কি কয় যে the solubility of gas henry law কয় the solubility of gas in a liquid is directly proportional to the partial pressure of the gas in the solution ঠিক আছে এটুকে নকৈ আকৌ ক'ব পৰা যায় যে কি the mole fraction of a gas in a solution এটুকে নকৈ আকৌ ক'ব পৰা the mole fraction of gas হৈছে এটু the partial pressure of a gas এটু বেছি একুৰেট হ'ব the partial pressure of a gas in a solution is directly proportional to the mole fraction of the gas কি gas তাৰ মানে তুমি এটো লিখিব পাৰা mole fraction of the gas লিখিলা তাৰ মানে তুমি ডাইৰেক্টলি লিখিব পাৰা যে partial pressure is directly proportional mole fraction কাই আৰু এটুকে তুমি লিখিব পাৰা proportional sign উঠাই দিলে constant দিব লাগিব যোনটো আহিব kh আৰু kh is a henry's constant ঠিক আছে kh কি হ'ব তোমাৰ henry's constant ঠিক আছে henry's constant তাৰ পাছৰ কোৱেশ্চনটো চোৱা at the same temperature carbon dioxide gas is more soluble in water than oxygen gas which one will have higher value of kh ঠিক আছে এতিয়া কৈছে যে কাৰ্বন ডাই অক্সাইড যোনটো হয় কাৰ্বন ডাই অক্সাইড কি ক'লে মোক দুটা বস্তু দিলে ন more soluble বুলি ক'লে more soluble কোন হয় বুলি কৈছে more soluble হয় CO2 হয় আৰু less soluble হয় কোন অক্সিজেন এতিয়া আমি এটা বস্তু জানো যে solubility আমি এটা বস্তু জানো যে যোনটো হেনৰিজ কনষ্টেন্ট kh হয় kh is inversely proportional to solubility kh to solubility লগত inversely proportional হয় এতিয়া যেহেতু তোমাক কাৰ্বন ডাই অক্সাইড বেছিকে soluble বুলি ক'লে কাৰ্বন ডাই অক্সাইডৰ solubility বেছি বুলি ক'লে তেতিয়াহ'লে kh ৰ ভ্যালু কম গটিকে oxygen will have higher value of kh because
solubility is inversely proportional to the key pH. হল দিস ইজ দ্য আনসাৰ আৰু আজি ভিডিঅ'টোত আমাৰ ইমানখিনিয়ে কুৱেশ্যন আছিলে আমি 2টা বছৰৰ কুৱেশ্যন ল'লোঁ আশা কৰোঁ তোমালোকে ভালকৈ ভিডিঅ'বোৰ ভালকৈ চাবা আৰু যদি কোনোবা চেনেলটোত নতুন আহিছা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা বেল আইকনটো প্ৰেছ কৰি ৰাখিবা আগন্তুক আহিবলগীয়া পৰীক্ষাত যাতে তোমালোকৰ PYQ'sখিনি যাতে ইয়াৰ পৰা চায়েই তোমালোকৰ হৈ যায় গতিকে তাৰে কামনা কৰিলোঁ আৰু ভালকৈ তোমালোকে প্ৰিপাৰেশ্যন কৰিবা যিহেতু টাইম এতিয়া নাই আৰু বহুত কম হৈ গৈ আছে টাইমবিলাক গতিকে ভালকৈ পঢ়া শুনা কৰা ঠিক আছে সকলোৰে ভাল হওক অ'কে আৰু ভিডিঅ'টো শেষলৈকে চাবা আৰু যদি কিবা ডাউট আছে কমেণ্ট ছেকশ্যনত সুধিবা ভাল লাগিলে কমেণ্ট ছেকশ্যনত কমেণ্ট দিবা বিকজ সেইটোৱে মোৰ মটিভেশ্যন হয় বিকজ সেইখিনি বস্তুৰ জৰিয়তে তোমালোকৰ পৰা মই গম পাওঁ যে তোমালোকে ভাল পাইছানে বেয়া পাইছানে মই নেক্সট মানে মোৰ কাম কৰিবলৈ তেতিয়া মটিভেশ্যন এটা আহে ঠিক আছে গতিকে সেইখিনি কাম কৰিবা থেংক ইউ ছ' মাছ আজিলৈ ইমানেই আছিলে অ'কে দেন আকৌ পুনৰ আমি নেক্সট 2খন পেপাৰৰ কুৱেশ্যন লৈ আহিম ঠিক আছে অ'কে থেংক ইউ ছ' মাছ